মাজুলীর জনাঞ্চলত পুনৰ গড়ৰ মুক্ত বিচৰণ। কৰতিপাৰ গাঁও পঞ্চায়তৰ চাৰিঘৰীয়া গাঁৱত আশ্ৰয় লৈছে গড়টোৱে। পুৱা পাঁচ বজাত চাৰিঘৰীয়াত প্ৰাপ্তবয়স্ক গড়টোৰ মুক্ত বিচৰণে অঞ্চলবাসী ৰাইজৰ মাজত সৃষ্টি কৰিছে এক আতংকময় পৰিস্থিতিৰ। পানীৰ মাজত সোমাই থকা গড়টোৰ গতিবিধি পৰ্যবেক্ষণ কৰিছে বন বিভাগৰ লোকে। পুৱা পাঁচ বজাতে কৰতিপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চাৰিঘৰীয়াত জনাঞ্চলত বিচৰণ কৰি পুখুৰীত এটা পুখুৰীত আশ্ৰয় লৈ থকা গড়টো বৰ্তমান সময়ও এনেদৰেই পুখুৰীটোত আশ্ৰয় লৈ আছে আৰু বন বিভাগ তথা মাজুলী জিলা আৰক্ষীয়ে সম্পূৰ্ণৰূপে গড়টো নিৰীক্ষণত ৰাখিছে আৰু গড়টোক আচলতে বৰ্তমান সময়ত এনেদৰে থাকিবলৈ দিয়া হৈছে যিহেতু জনাঞ্চলৰ মাজত থকা গড়টো বৰ্তমান সময়ত যদি খেতি পঠিওৱা হয় গড়টোৱে কোনফালে গতি লয় বা কাক আক্ৰমণ কৰে কোনো ঠিক নাই গতিকে বৰ্তমান সময়ে বন বিভাগে আৰু মাজুলী জিলা আৰক্ষীয়ে এনেদৰে গড়টোক নিৰীক্ষণ কৰি এই স্থানতে ৰখাৰ ব্যৱস্থা কৰিছে। পুৱাই চাৰিঘৰীয়াৰ জনবসতিপূৰ্ণ অঞ্চলত গড়টোৰ মুক্ত বিচৰণ দেখি গড়টোৱে যিকোনো মুহূৰ্ততে অঘটন ঘটাব পাৰে বুলি ৰাইজৰ মাজত আতংকৰ সৃষ্টি হৈছে। ইতিমধ্যে সমগ্ৰ অঞ্চলটোত বন বিভাগে ৰাইজক সতৰ্ক থাকিবলৈ আহ্বান জনোৱাৰ লগতে গড়টো পৰ্যবেক্ষণ কৰি আছে। সম্প্ৰতি কাজিৰঙাৰ পৰা ওলাই অহা চাৰিটাকৈ গড়ে মাজুলীৰ বিভিন্ন চৰ চাপৰিত বিচৰণ কৰি আছে। লক্ষণীয়ভাৱে মাজুলীৰ ভকত চাপৰিত দুটা মাহৰ পূৰ্বে এজন লোকৰ গড়ৰ আক্ৰমণত মৃত্যু হৈছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মাজুলীৰ জনাঞ্চলত পুনৰ গড়ৰ মুক্ত বিচৰণ। কৰতিপাৰ গাঁও পঞ্চায়তৰ চাৰিঘৰীয়া গাঁৱত আশ্ৰয় লৈছে গড়টোৱে। পুৱা পাঁচ বজাত চাৰিঘৰীয়াত প্ৰাপ্তবয়স্ক গড়টোৰ মুক্ত বিচৰণে অঞ্চলবাসী ৰাইজৰ মাজত সৃষ্টি কৰিছে এক আতংকময় পৰিস্থিতিৰ। পানীৰ মাজত সোমাই থকা গড়টোৰ গতিবিধি পৰ্যবেক্ষণ কৰিছে বন বিভাগৰ লোকে। পুৱা পাঁচ বজাতে কৰতিপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চাৰিঘৰীয়াত জনাঞ্চলত বিচৰণ কৰি পুখুৰীত এটা পুখুৰীত আশ্ৰয় লৈ থকা গড়টো বৰ্তমান সময়ও এনেদৰেই পুখুৰীটোত আশ্ৰয় লৈ আছে আৰু বন বিভাগ তথা মাজুলী জিলা আৰক্ষীয়ে সম্পূৰ্ণৰূপে গড়টো নিৰীক্ষণত ৰাখিছে আৰু গড়টোক আচলতে বৰ্তমান সময়ত এনেদৰে থাকিবলৈ দিয়া হৈছে যিহেতু জনাঞ্চলৰ মাজত থকা গড়টো বৰ্তমান সময়ত যদি খেতি পঠিওৱা হয় গড়টোৱে কোনফালে গতি লয় বা কাক আক্ৰমণ কৰে কোনো ঠিক নাই গতিকে বৰ্তমান সময়ে বন বিভাগে আৰু মাজুলী জিলা আৰক্ষীয়ে এনেদৰে গড়টোক নিৰীক্ষণ কৰি এই স্থানতে ৰখাৰ ব্যৱস্থা কৰিছে। পুৱাই চাৰিঘৰীয়াৰ জনবসতিপূৰ্ণ অঞ্চলত গড়টোৰ মুক্ত বিচৰণ দেখি গড়টোৱে যিকোনো মুহূৰ্ততে অঘটন ঘটাব পাৰে বুলি ৰাইজৰ মাজত আতংকৰ সৃষ্টি হৈছে। ইতিমধ্যে সমগ্ৰ অঞ্চলটোত বন বিভাগে ৰাইজক সতৰ্ক থাকিবলৈ আহ্বান জনোৱাৰ লগতে গড়টোক পৰ্যবেক্ষণ কৰি আছে। সম্প্ৰতি কাজিৰঙাৰ পৰা ওলাই অহা চাৰিটাকৈ গড়ে মাজুলীৰ বিভিন্ন চৰ চাপৰিত বিচৰণ কৰি আছে। লক্ষণীয়ভাৱে মাজুলীৰ ভকত চাপৰিত দুটা মাহৰ পূৰ্বে এজন লোকৰ গড়ৰ আক্ৰমণত মৃত্যু হৈছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।